আমি যেতিয়া অসম আন্দোলনৰ যিটো বতাহ অসমত বলিছিলে সেই অসম আন্দোলনৰ বতাহৰ পিছত অসমত এটা পৰিৱেশ সৃষ্টি হৈছিলে সেই পৰিৱেশৰ লগত সংগতি ৰাখি আমি অসমৰ মই বুলি নহয় অসমৰ সেই সময়ত সকলো জনসাধাৰণেই এটা গতিত গুচি গৈছিলে আৰু সেই সময়তে আমি সংযুক্ত মুক্তি বাহিনী অসম চমুকৈ আলফাত আমি যোগদান কৰিছিলোঁ আৰু আমাৰ এটা সপোন আছিলে সেই সময়ত দেখিছিলোঁ যে আমি অসমখন স্বাধীন কৰি অসমখন সুকীয়াভাৱে থাকিব লাগে বুলি আমি ভাবি পেলাই যিটো আশা লৈ পেলাই আমি গৈছিলোঁ আৰু তাত গৈ পেলাই আমি 14 বছৰীয়া যিটো কাৰ্যকাল সংগঠনত জইন কৰাৰ পিছত 14 বছৰীয়া যিটো কাৰ্যকাল সেই কাৰ্যকালত গৈ পেলাই আমি যিটো দেখিলোঁ বা যিখিনি পালোঁ যিখিনি আমি হেৰুৱালোঁ সেই কথাখিনিকে মই আপোনালোকৰ আগত আজি শ্বেয়াৰ কৰিবলৈ লৈছোঁ আমি ঊনৈছশ ছয়াশী চনত সংগঠনত যোগদান কৰিছিলোঁ যোগদান কৰি অসমত আমি বিভিন্ন জিলাত বিভিন্ন ৰাজ্যত গৈ পেলাই আমি কাম কৰিছিলোঁ তাৰপিছতে আমি কাছিনলৈ গৈছিলোঁ কাছিনত ট্ৰেইনিং কৰিছিলোঁ ঘূৰি আহিছিলোঁ তাৰপিছত আমি অসমৰ মানুহক সেই আমাৰ যি সপোন বুলি ভাবিছিলোঁ তেতিয়া সেই সপোনৰ বিষয়ে আমি অসমৰ মানুহক বুজাইছিলোঁ যে অসমত এনেকৈ এনেকৈ হ'ব লাগে অসমখন এনেকুৱা হ'ব লাগে ভাৰতবৰ্ষৰ লগত থাকিব নালাগে কিন্তু সেই সময়ত যিটো গতি আছিল অসম আন্দোলনৰ যিটো ধাৰাবাহিক গতি সেই গতিৰ ফলত আমি যিটো বতাহত আমি গুচি গৈছিলোঁ আৰু তাৰপিছত গৈ পেলাই আমি যেতিয়া আহি পেলাই আকৌ অসমৰ মানুহৰ মাজত আমি যেতিয়া সোমাইছিলোঁ আৰু পিছত শেহতীয়াকৈ যেতিয়া আমি দেখিছিলোঁ যে এই সংগ্ৰামখনৰ আমি যিটো পথেৰে গৈছোঁ সেই পথটোত গৈ পেলাই যে আমাৰ কোনো মানে ভৱিষ্যত নাই সেই বস্তুটো আমি তেতিয়া তাত বুজি পাইছিলোঁ বুজি পাই পেলাই আমি আকৌ 2000 চনত যেতিয়া মূল সুতলৈ গুচি আহিছিলোঁ তেতিয়াও আমি বিভিন্ন ধৰণৰ জনসাধাৰণৰ লগত আমি সময়ে সময়ে কথাবিলাক আলোচনা কৰিছিলোঁ তেতিয়া আমি গম পাইছিলোঁ যে আমি এই যি 14টা বসন্ত আমি নিয়ালোঁ এই 14টা বসন্তৰ আমাৰ কি হ'ল অসমৰ 2% মানুহৰ বাদে বাকী 98% মানুহেই আমি যিটো পথত গৈছিলোঁ বা আমি যিটো বিচাৰি গৈছিলোঁ সেই বস্তুটো তেওঁলোকে বিচৰা নাছিল আৰু আজিও সেই বস্তুটো বিচৰা নাই আৰু সেই সময়ত দিল্লীৰ লগত অসমৰ যিটো দূৰত্ব আছিল আজিৰ যিটো অসমৰ লগত দিল্লীৰ যিটো সম্বন্ধ আৰু সেই সময়ৰ যিটো অসমৰ ৰাজনৈতিক সামাজিক অৰ্থনৈতিক সাংস্কৃতিক যিটো বাতাৱৰণ আছিলে আজিৰ যিটো বাতাৱৰণ এই সময়ৰ লগত যিটো পৰিৱৰ্তন হৈছে গতিকেলৈ সেই তেতিয়াৰ যিটো বতাহ আৰু আজিৰ যিটো মানে ব্যৱস্থা অসমৰ ব্যৱস্থা অসমৰ যোগাযোগ ব্যৱস্থাই হওক এখন ঠাই উন্নতি হ'বলৈ হ'লে তাত প্ৰথমতে এই যোগাযোগ ব্যৱস্থাটো খুব জৰুৰী সেই ব্যৱস্থাটো আজি আমাৰ অসমত আমি সকলোতে দেখিবলৈ পাইছিলোঁ সেই সময়ত ব্ৰহ্মপুত্ৰত 1-2 দলং আছিলে আজি 10-12 দলং হ'বলৈ গৈ আছে অসমৰ শিক্ষানুষ্ঠানসমূহৰ এতিয়া উন্নতি আমি দেখিছোঁ মেডিকেল কলেজবিলাক হৈছে শিক্ষা ব্যৱস্থাটো আগবাঢ়ি গৈছে গতিকেলৈ সেই ব্যৱস্থাখিনিত আমি দেখি পেলাই এতিয়া ভাবিছোঁ যে সেই যিটো ধাৰণা সেই ধাৰণাটো আমাৰ সেই সময়ত ভুল আছিলে আমি সংগঠনৰ পৰা ওলাই অহাৰ পিছত সামাজিকভাৱে যিখিনি কৰি আছোঁ আৰু নিজক চলিবৰ কাৰণে যিখিনি কৰিছোঁ সমাজৰ কাৰণে কাম কৰিবৰ বাবে চিন্তা কৰি পেলাই আমি এটা অৰ্গেনাইজেশ্যন কৰিছিলোঁ এটা NGO সেই NGOৰ জৰিয়তে আমি 16 চনৰ পৰা মই এটা স্বচ্ছ ভাৰতৰ লগত সংগতি ৰাখি পেলাই মানে গোটেই ডোৰ টু ডোৰ কালেকশ্যন আৰু মেডিকেলবিলাকৰ যিটো বায়'মেডিকেল ৱেষ্ট জেনেৰেল ৱেষ্ট এই গোটেই বস্তুখিনি আমি ডিছপ'জ কৰাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো আৰম্ভ কৰি পেলাই আমি এতিয়া নিজকে সংস্থাপন কৰাৰ লগতে সমাজখন পৰিষ্কাৰভাৱে ৰখাৰ লগতে আৰু নিজে 10-15 জন মানুহক আমি এই NGOৰ জৰিয়তে সংস্থাপন দি পেলাই আমি বৰ্তমান চলি আছোঁ আৰু এইখিনি ভাৰতবৰ্ষৰ যিটো প্ৰধানমন্ত্ৰীৰ যিটো স্বচ্ছ ভাৰত অভিযান তাৰ লগত আমি সংগতি ৰাখি পেলাই এই কামখিনি কৰিছোঁ এতিয়া আমি আকৌ জাবৰৰ পৰা যিটো সাৰ বনোৱাৰ যিটো ছিষ্টেম পদ্ধতি তাৰ পৰা আমি এতিয়া কিছুমান মেচিন বহাইছোঁ মেচিন বহাই আমি তাতে সাৰ প্ৰস্তুত কৰিবৰ কাৰণে আমি ব্যৱস্থা কৰিছোঁ আৰু তাৰ জৰিয়তে নিজকে সংস্থাপন কৰাৰ লগতে আমি অন্য বহু সদস্যক সংস্থাপন দি পেলাই মই মোৰ জীৱিকা নিৰ্বাহ কৰাৰ লগতে সেই পৰিয়াল সকলোৰ জীৱিকা নিৰ্বাহটো কৰি আছোঁ